অসমৰ পশুপালন আৰু পশু চিকিৎসা বিভাগত নতুন পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে। মে মাহৰ 8 তাৰিখে নতুন পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে। অফলাইন ফৰ্ম আহিছে, অফলাইন ফৰ্ম ফিল আপ কৰি অফলাইন জমা দিব লাগিব। এই ভিডিঅ'ত জনাই দিয়া হ'ব অফলাইন ফৰ্ম ক'ত পাব, অফলাইন ফৰ্ম ফিল আপ কৰি ক'ত জমা দিব লাগিব, লগতে জনাই দিয়া হ'ব কি পোষ্ট মুকলি হৈছে, কিমানটা পদ মুকলি হৈছে, কেনেকৈ এপ্লাই কৰিব, লাষ্ট ডেট কেতিয়া, এইখিনি তথ্য এই ভিডিঅ'ত জনাই দিয়া হ'ব। প্ৰথমতে জানি লওক বিজ্ঞাপন কোনে প্ৰকাশ কৰিছে। বিজ্ঞাপন প্ৰকাশ কৰিছে এনিমেল হাজবেণ্ডাৰী আৰু ভেটেনেৰী ডিপাৰ্টমেণ্টৰ ফালৰ পৰা বিজ্ঞাপন প্ৰকাশ কৰিছে। এতিয়া জানি লওক পোষ্টৰ নাম। ইয়াতে চলক নেম অফ পোষ্ট অৰ্থাৎ পদৰ নাম হ'ল ভেটেনেৰী ফিল্ড এচিষ্টেণ্ট, চমুকৈ VFA বুলি কোৱা হয়। টোটেল পদৰ সংখ্যা ইয়াতে উল্লেখ কৰিছে 13টা পোষ্ট মুকলি হৈছে। এই পোষ্টৰ চেলাৰী হ'ব 14,000ৰ পৰা 60,500, লগতে গ্ৰেড পে থাকিব 6,200। এতিয়া জানি লওক ভেটেনেৰী ফিল্ড এচিষ্টেণ্ট চমুকৈ VFA এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা কি হ'ব লাগিব। ইয়াতে উল্লেখ কৰিছে আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা বিচাৰিছে 12 পাছ কৰা হ'ব লাগিব। ইয়াতে কৈছে যে HS পাছ কৰা হ'ব লাগিব। ইয়াতে উল্লেখ কৰিছে ছায়েন্সৰ হ'ব লাগিব, লগতে বায়'লজি ছাবজেক্ট বিচাৰিছে। যিসকল কেণ্ডিডেট কমাৰ্চৰ বা আৰ্টছৰ হয় সেইসকল কেণ্ডিডেট এলিজিবল নহয়, আবেদন কৰিব নোৱাৰিব। আৰু ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে 1 year কোর্স, সার্টিফিকেট কোর্স করা হব লাগবে। কোর্সের নাম ইয়াতে উল্লেখ করেছে এলিমেন্টারি নলেজ অফ ভেটেনারি সায়েন্স, এই কোর্স করা হব লাগবে। এইটো হল এবছরের সার্টিফিকেট কোর্স। যিসকল ক্যান্ডিডেট সায়েন্সের পর HS পাস করেছে, লগতে বায়োলজি সাবজেক্ট আছে, লগতে এবছরের এই সার্টিফিকেট কোর্স করেছে এলিমেন্টারি নলেজ অফ ভেটেনারি সায়েন্স, তেতিয়াই আবেদন কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে এই কোর্স করা হব লাগবে। ইয়াতে উল্লেখ করেছে শিলচরের যেটু গুণগড় আছে তাতে যিটো কলেজ আছে সেই কলেজৰ পৰা পাছ কৰা হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে। তাৰপিছত ইয়াতে উল্লেখ কৰিছে আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18 বছৰ পৰা 40 বছৰ ভিতৰত হ'ব লাগিব আৰু ৰিলেক্সেশ্যন নটিফিকেশ্যনত চাব পাৰিব। এতিয়া জানি লওক কেনেকৈ ফৰ্ম ফিল আপ কৰি কেনেকৈ জমা দিব। প্ৰথম হ'ল ফৰ্ম, ইয়াতে কৈছে যে ষ্টেণ্ডাৰ্ড ফৰ্ম লাগিব। এই ফৰ্মৰ লিংক এই পেজৰ তলত আছে, এইটো ক্লিক হিয়াৰ আছে, এইটো ডাউনলোড কৰি ল'ব, ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ল'ব। তাৰপিছত ইয়াতে কৈছে ফৰ্ম ফিল আপ কৰি জমা দিব লাগিব। ইয়াতে উল্লেখ কৰিছে টু দ্য ডাইৰেক্টৰ এলিমেণ্ট হাজবেণ্ডাৰী আৰু হ'ল ভেটেনেৰী ডিপাৰ্টমেণ্ট আসাম চেনিগুটি গুৱাহাটী 7810003 এই এড্ৰেছত জমা দিব লাগিব, ইয়াতে উল্লেখ কৰিছে। আৰু ইয়াতে উল্লেখ কৰিছে যদি ফিজিকেলি যাব বিচাৰিছে ড্ৰপ বক্সত যাই জমা দিব পাৰিব বা ইয়াতে কৈছে পোষ্টো কৰিব পাৰিব বুলি ইয়াতে উল্লেখ কৰিছে। ইয়াতে উল্লেখ কৰিছে লাষ্ট ডেট হ'ল মে মাহৰ 30 তাৰিখ। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব, লগতে নটিফিকেশ্যন চাব পাৰিব। ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।